এইটো বাগিচা কটা নাই, তাৰপিছত মানে এতিয়া দুবছৰ ঘৰতে আছে। ঘৰত খেতি কৰা নেকি? খেতি নহয় ছাৰ, তেনেকুৱাই হয় মানে। হে? বস্তুটো তেনেকুৱাই হয়, আমি শাক পাচলি ৰুই থাকোঁ যে, তেনে হৈছে যে মানে কাটি পেলাই ধুনীয়াকৈ বস্তু। ইমান ইমান বেছিকৈ হয়নে? নহয় ছাৰ, হয়েই এইবিলাক, আমাৰ তাত প্ৰত্যেক ঘৰতে পাব। হয় নেকি? অঁ, কেইকেজি আছে সেইটোও গম নাপাওঁ, এনে থৈ দিয়া বস্তু, ঘৰৰ বস্তু।